খাৰুপেটিয়াত সংঘটিত হৈছে বোৱাৰী নিৰ্যাতনৰ জঘন্য ঘটনা। উল্লেখ্য যে এবছৰ পূৰ্বে সামাজিক আৰু ধৰ্মীয় ৰীতি নিয়মৰ মাজেৰে দলগাঁও জামালপুৰ ককাল ভাঙি যোগী গাঁৱৰ আইনুল হকৰ জীয়েক আলমিনা বেগম খাৰুপেটিয়াৰ খকজনী গাঁৱৰ আব্দুল বাৰেকৰ পুত্ৰ নজৰুল হকৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। কিন্তু বিয়াৰ পিছৰে পৰাই স্বামী গৃহত যৌতুকৰ দাবীত বোৱাৰী আলমিনৰ ওপৰত চলিছিল অকথ্য অসহনীয় নিৰ্যাতন। অৱশেষত যোৱা 18 তাৰিখে বোৱাৰী আলমিনাক শাৰীৰিক নিৰ্যাতন চলাই বলপূৰ্বক বিষ খুৱাই দিয়াত অসুস্থ হৈ পৰে আলমিনা। পিছত আলমিনাক প্ৰথমে মংগলদৈত অসামৰিক চিকিৎসালয়ত আৰু তাৰ পিছত সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰে যদিও কালি দিনৰ 12টা বজাত কৰুণ মৃত্যুক আঁকোৱালি লয় ফুলকুমলীয়া নবোৱাৰী আলমিনাই। মৰণোত্তৰ পৰীক্ষাৰ পিছত শোকাকুল পৰিস্থিতিৰ মাজত নিশা আলমিনাৰ জানাজা সম্পন্ন কৰে। মোৰ নাম আহিদ আলী, কঁকাল ভাঙি যোগী গাঁও দলগাঁও। ঘটনাটো মানে ছোৱালীজনী মানে ঈদত ঘৰত গৈছিল, ঘৰৰ পৰা দুদিন পিছত আহিছে। অহাৰ পিছত একদিনত 4 বাৰ মাৰিছে ইয়াৰ জোৱাইটোৱে। 4 বাৰ মৰাৰ পিছত ইয়াৰ লগৰ পাৰ্টনাৰ এটা আছে, ইয়াৰ তাত সিয়ে গালি পাৰে, বেয়াকৈ গালি পাৰে। ছোৱালীজনী সহ্য কৰা নাই, পিছে ঘৰত ফোন মাৰিছে, ইয়াৰ দেউতাৰ মা আহিছে ল'বৰ কাৰণে, দিয়া নাই, নিদিয়াকৈ আৰু দেউতাক আৰু মাক মাৰিছে, মাৰি খেদি দিছে। গাঁৱৰ মানুহে মিলি আৰু খেদি দিছে। খেদি দিয়াৰ পিছত গুচি গৈছে। অলপ পিছত খবৰ আহিছে ছোৱালীজনীক বিষ খুৱাই দিছে। পিছে আমি মেডিকেলত আহিলোঁ, অহাৰ পিছত ছোৱালীজনীক সুধিছোঁ কোনে খুৱাইছে, জোঁৱাই খুৱাই দিছে বুলি কৈছে। পিছে মেডিকেল মঙলদৈৰ পৰা ই দি দিলে, আমাক ৱাশ কৰি ঘৰত পঠাই দিলে। পিছে লৈ আহিলোঁ ঘৰত, ঘৰত লৈ আহিলোঁ পিছত আকৌ উল্টি কৰি আছে, আকৌ মঙলদৈ লৈ গ'লোঁ, আকৌ মঙলদৈৰ পৰা ৰেফাৰ কৰি দিলে, আকৌ গুৱাহাটী পঠালে। গুৱাহাটী গৈছোঁ 3 দিন পিছত গুৱাহাটী, কালি দিনৰ 12টামান বজাত মৃত্যু হৈছে মোৰ ভাগিন। এয়া বুঢ়ী গাঁও, এই গাঁৱৰ নাম খকজানি, খাৰপেটীয়া থানাৰ অন্তৰ্গত। ছোৱালীজনী হাজবেণ্ডৰ নাম নজৰুল হক। মই উচিত মানে ই শাস্তি বিচাৰোঁ। অচি ছাৰে কৈছে দৰি জেললৈ প্ৰেৰণ কৰিছে। আৰু আছে, আৰু 3টা আছে, নুৰুদ্দিন আৰু এই ইয়াৰ বাপেক আৰু ইয়াৰ মা। ৰিপৰ্ট আছে, মেডিকেল কৰাইছিল, তাতে চব মানে ওলাই আহিছে, বেয়াকৈ মাৰিছে, মৰাৰ পিছত ডিঙি চিপি মানে বিষটো খুৱাই দিছে। ছোৱালী নিজে ডক্টৰৰ তাত ষ্টেটমেণ্ট দিছে। পল্টন বজাৰ থানাত আমি এজাহাৰ দিছোঁ। আমাৰ লগতে আছে, 3টা আছে, এটা ধৰিছে আৰু 3টা আছে। আলমিনা বেগম, আইনুল হক, এই জোৱাইটোক ধৰিছে নজৰুল হকক। দলগাঁৱৰ পৰা হাছান আলীৰ ৰিপৰ্ট, মাইনুছ এনি।